রাজ্যৰ উচ্চ শিক্ষাত নতুন পৰিৱৰ্তন চাৰি বছৰীয়া হল স্নাতক পাঠ্যক্রম প্ৰথমবাৰৰ বাবে স্নাতক পাঠ্যক্রমত থাকিব ডিপ্লোমাৰ ব্যৱস্থা দেশৰ আন আন ৰাজ্যৰ নিচিনাকৈ অসমতো মঙলবাৰৰ পৰা সলনি হল স্নাতক স্নাতকোত্তৰ শিক্ষা ব্যৱস্থা ৰাষ্ট্ৰীয় শিক্ষা নীতি অনুসৰি এতিয়াৰে পৰা তিনি বছৰৰ সলনি চাৰি বছৰত সম্পন্ন হ'ব স্নাতক পাঠ্যক্রম এনইপি অনুসৰি এতিয়াৰে পৰা স্নাতকৰ তৃতীয় ষান্মাসিকৰ পৰা অনুষ্ঠিত হ'ব মেজৰ বিষয়ৰ পৰীক্ষা ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ পৰিকাঠামো অনুসৰি এই বৰ্ষত ৰাজ্যৰ মহাবিদ্যালয়ত হৈছে নামভৰ্তিৰ প্ৰক্ৰিয়া স্নাতকৰ যিকোনো এজন শিক্ষাৰ্থীয়ে স্বইচ্ছা অনুসৰি প্ৰথমবাৰৰ বাবে দুটা বছৰত লাভ কৰিব ডিপ্লোমাৰ চাৰ্টিফিকেট তিনিটা বছৰত স্নাতক পাঠ্যক্ৰম সমাপ্ত কৰিব বিচাৰিলে লাভ কৰিব ডিগ্ৰী চাৰ্টিফিকেট চতুৰ্থ বছৰত শিক্ষাৰ্থীজনে লাভ কৰিব ডিগ্ৰীৰ লগতে ৰিচাৰ্চ অথবা মেজৰ বিষয়ৰ চাৰ্টিফিকেট প্ৰথম এবছৰত চাৰ্টিফিকেট কোৰ্চ কৰিব পাৰে দ্বিতীয় বছৰত কোনোবাই ওলাই গ'লে ডিপ্ল'মা চাৰ্টিফিকেট তৃতীয় বছৰত ওলাই গ'লে গ্ৰেজুৱেশ্যনৰ চাৰ্টিফিকেট আৰু চতুৰ্থ বছৰত ওলাই গ'লে গ্ৰেজুৱেশ্যন উইথ অনাৰ্ছ বা গ্ৰেজুৱেশ্যন অনাৰ্ছ উইথ ৰিচাৰ্চৰ কথাবিলাক আহি যাব চাৰিটা বছৰৰ ভিতৰত কোনো ছাত্ৰ ছাত্ৰীয়ে স্নাতক পাঠ্যক্ৰম আধৰুৱা কৰিলে পিছলৈ সম্পন্ন কৰাৰ ব্যৱস্থা কৰা হৈছে ৰাষ্ট্ৰীয় শিক্ষা নীতিত তাৰোপৰি প্ৰথমবাৰৰ বাবে স্নাতকৰ কলাশাখাৰ যিকোনো শিক্ষাৰ্থীয়ে পাছকোৰ্চ হিচাপে বিজ্ঞানৰ বিষয় বিজ্ঞানৰ শিক্ষাৰ্থীয়ে পাছকোৰ্চ হিচাপে কলাশাখাৰ বিষয় লোৱাৰ ব্যৱস্থা কৰিছে এই নতুন শিক্ষানীতিয়ে যে ছায়েন্সৰ ছাত্ৰ ছাত্ৰীসকলে আৰ্টছৰ কিবা এটা টপিকছ পঢ়িব আৰ্টছৰ ছাত্ৰ ছাত্ৰীসকলে ছায়েন্সৰ কিবা এটা টপিকছ পঢ়িব স্কিল ছাবজেক্ট কিছুমান ফাৰ্ষ্ট ছেমিষ্টাৰত ইন্ট্ৰডিউচ কৰা হৈছে ইতিমধ্যে গোটেই ছিলেবাছবিলাক আমাৰ পেৰেণ্ট ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটিয়ে ইতিমধ্যে নিৰ্ধাৰণ কৰি দিছে বেছিভাগ ছিলেবাছ পাইছোঁ দুই এটা সৰু সুৰা ছিলেবাছৰ বাহিৰে আমি যথেষ্টখিনি পাইছোঁ আৰু এই ছিলেবাছবিলাক আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে লৈ পেলাই ছাত্ৰ ছাত্ৰীসকলক কেনেধৰণে পঢ়াব তাৰ এটা প্লেনিং বা ব্লু প্ৰিণ্ট এটা আমাৰ মহাবিদ্যালয়ত তৈয়াৰ কৰিবলৈ লৈ লৈছে প্ৰথমবাৰৰ বাবে নতুন পদ্ধতিত স্নাতক শিক্ষা লাভৰ বাবে আগ্ৰহী ছাত্ৰ ছাত্ৰীসকল বেয়া নহয় ঠিক এতিয়ালৈকে গম পোৱা নাই এক্সপিৰিয়েঞ্চ আজি প্ৰথমে এনে মানে আমিতো ফাৰ্ষ্ট বেটচ তেনেকৈ আৰু চাওঁ কি হয় ময়ো গম পোৱা নাই হ'লেও ভাল লাগিছে মোৰ বিৰাট ভাল লাগিছে কিন্তু চ' ফাৰ্ষ্ট অফ অল এতিয়া জাষ্ট আজি ফাৰ্ষ্ট ক্লাছটো কৰিলোঁ ত' সেইটো প্ৰিটি ৱেল আজি ভাল লাগিলে ক্লাছটো কৰি পিনে আৰু আজি মোৰ জিঅ'গ্ৰাফী ক্লাছ আছিল আজি ভালেই লাগিলে কৰি পিনে প্ৰথম দিন ভালেই লাগিছে অলপ কনফিউজন আছে বিকজ ফাৰ্ষ্ট টাইম হয় ফ'ৰ ইয়াৰ প্ৰগ্ৰামৰ আৰু আমাৰো ফাৰ্ষ্ট টাইম ইন কলেজ চ' উই আৰ হোপিং ফৰ দ্য বেষ্ট এণ্ড প্ৰগ্ৰামটো চিলেবাছ চব ভালেই লাগিছে চাই কেনে কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট